নমস্কাৰ এটা বিশেষ খবৰ এই মুহূৰ্তত লৈ আহিছো ধেমাজিৰ মৰিধল কলেজৰ দুগৰাকী ছাত্ৰীক ৰাজপথতে অতি বৰ্বৰভাৱে আক্ৰমণ কৰিছিল ৰিন্তু শৰ্মা নামৰ এগৰাকী ব্যক্তিয়ে আৰু তাৰ পিছতেই চিকিৎসকে উল্লেখ কৰিছে যে স্বাস্থ্যৰ অৱস্থা যথেষ্ট অৱনতি ঘটিছে নন্দিতা শইকীয়াৰ আৰু তাৰ পিছতেই আজি অধিক উত্তপ্ত হৈ পৰিছে ধেমাজিৰ ৰাজপথ শ ছাত্ৰ-ছাত্ৰী আৰু আশুকৰ্মীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজপথত তাৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত নন্দিতা আৰু সহপাঠীগৰাকীৰ ন্যায়ৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে নন্দিতা শইকীয়াৰ স্বাস্থ্যৰ দ্ৰুত অৱনতিৰ পিছতেই এতিয়া প্ৰতিবাদমুখৰ হৈ পৰিছে ছাত্ৰ-ছাত্ৰীসকল সদৌ ধেমাজি ছাত্ৰ সন্থাই ৰূপায়ণ কৰিছে বিক্ষোভ কাৰ্যসূচী ছাত্ৰ-ছাত্ৰীৰ জীৱনৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবী ছাত্ৰ সন্থাৰ ফাষ্ট টেক আদালতত বিচাৰ কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবী জনাইছে এই মুহূৰ্তত আমি সেই বিশেষ খবৰ জনাই আছো যিহেতু অতি বৰ্বৰভাৱে অতি নৃশংসভাৱে আক্ৰমণ কৰা হৈছিল আৰু তাৰ ঘাপত যথেষ্ট গুৰুত্বৰভাৱে আঘাতপ্ৰাপ্ত হৈছে নন্দিতা শইকীয়া আৰু সহপাঠী কাশ্মিনা আৰু কাশ্মিনা আৰু সহপাঠী নন্দিতাৰ ন্যায়ৰ দাবীত এনেধৰণে ৰাজপথলৈ ওলাই আহিছে শ শ আশুকৰ্মী আৰু ছাত্ৰ ছাত্ৰী তেখেতসকলে এটাই কামনা কৰিছে যে নন্দিতা পুনৰ সুস্থ হৈ উঠক পুনৰ এনেধৰণৰ ঘটনা পুনৰাবৃত্তি নঘটক আৰু ৰিন্তু শৰ্মা নামৰ ব্যক্তিগৰাকীয়ে ৰিন্তু শৰ্মা নামৰ ব্যক্তিগৰাকীয়ে যাতে উচিত তথা কঠোৰৰ পৰা কঠোৰতম শাস্তি লাভ কৰে আৰু সেইদিনা কেনেধৰণৰ ঘটনা সংঘটিত হৈছিল সেই ঘটনা এই মুহূৰ্তত দেখুৱাই আছো অতি বৰ্বৰভাৱে আক্ৰমণ কৰা হৈছিল অতি নৃশংসভাৱে আক্ৰমণ কৰা হৈছিল আৰু সেই দিনটো ধেমাজিৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে যথেষ্ট শংকাৰ দিন হিচাপে বিবেচিত হৈছে কাৰণ কি এক ভয়ংকৰ পৰিৱেশ হঠাৎ এনেধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু বৰ্তমানেও মৃত্যুৰ সৈতে যুঁজি আছে নন্দিতা শইকীয়া ডিব্ৰুগড়ৰ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত আৰু পিতৃ মাতৃয়ে সকলো ৰাইজৰ পৰা আচলতে প্ৰাৰ্থনা কৰিছে যাতে সেই ছাত্ৰীগৰাকীক বা সেই পৰিয়ালৰ সদস্যগৰাকী পুনৰ সুস্থ হৈ উঠিব পাৰে তাৰ কাৰণে তেখেতসকলে প্ৰাৰ্থনা কৰিছে সকলোৰে পৰা আশীৰ্বাদ বিচাৰিছে এই মুহূৰ্তত আজিৰ দৃশ্যাংশ আমি দেখুৱাম আজি কেনেধৰণৰ প্ৰতিবাদ মুখৰ হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেখেতসকলে এটাই দাবী কৰিছে যাতে সহপাঠীগৰাকী ন্যায় লাভ কৰে আৰু এনেধৰণৰ ঘটনা আচলতে ধেমাজিত যাতে পুনৰাবৃত্তি নঘটে এই মুহূৰ্তত মন্তব্য আছে আজি প্ৰতিবাদৰ সেই মন্তব্যখিনি আৰু ৰিন্তু শৰ্মাৰ নামৰ যিজন ব্যক্তি আচলতে এই ঘটনাটো কৰিবলৈ আগবাঢ়ি আহিছিল সেইজন ব্যক্তিক চৰকাৰৰ ওচৰত এটা বিনম্ৰ অনুৰোধ জনাইছোঁ আৰু প্ৰশাসনৰ ওচৰত সেইজন ব্যক্তিক এনেকুৱা এটা শাস্তি দিয়ক যাতে সেইজন ব্যক্তি আকৌ উভতি আহি ধুনা আমাৰ লগত কিবা এটা ঘটনা কৰিবলৈ যাতে আগবাঢ়ি নাহে আৰু চৰকাৰৰ ওচৰত বিনম্ৰ অনুৰোধ জনাইছোঁ যাতে আমাৰ দুইজনী বান্ধৱীক আগবাঢ়ি আহি সহায় কৰক দুইজনী বান্ধৱী উন্নত মানদণ্ডৰ চিকিৎসাৰ বাবে আগবাঢ়ি আহক আৰু দুইজনী বান্ধৱীক আমাক এটা নতুন জীৱনৰ সৈতে আমাক খেলিবলৈ দিয়ক নতুন জীৱন লাগে আমাৰ দুইজনী বান্ধৱীক আৰু তেওঁলোক ঘূৰি আহক আমাৰ মহাবিদ্যালয় আমাৰ লগত পাঠদান কৰিবলৈ আৰু এটা সকলোৰে ওচৰত বিনম্ৰ অনুৰোধ জনাইছোঁ এজন কিছুমান ব্যক্তিগত বিষয়ৰ কাৰণে আমাৰ মৰিধল মহাবিদ্যালয়খনক কেতিয়াও আঙুলি নুতুলাব আৰু মৰিধল মহাবিদ্যালয়খনক কেতিয়াও বেয়া চকুৰে নাচাব কাৰণ সেইখন মহাবিদ্যালয় আমাৰ সপোন আমাৰ আশা সেইখন মহাবিদ্যালয়লৈ আমি সপোন দেখিবলৈ আৰম্ভ কৰিছোঁ আৰু এই মুহূৰ্তত আমি প্ৰতিবাদমুখৰ হৈ পৰা ছাত্ৰ ছাত্ৰীসকলৰ মন্তব্য শুনালোঁ তেখেতসকলে যথেষ্ট ক্ষোভিত হৈ পৰিছে আৰু ধেমাজিৰ ৰাজপথত এনেধৰণে শ শ ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে মুঠৰ ওপৰত বিক্ষোভ কাৰ্যসূচীয়ে আজি উত্তাল ৰূপ ধাৰণ কৰা পৰিলক্ষিত হয় আমি এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাই আছোঁ ইতিমধ্যে চিকিৎসকে উল্লেখ কৰিছে যে নন্দিতা শইকীয়াৰ স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটিছে এই মুহূৰ্তত চিকিৎসকৰ মন্তব্য আছে চিকিৎসকৰ মন্তব্য শুনা পেচেণ্টজনৰ কণ্ডিশ্যন অহাৰ পৰাই মানে পৰহি কথা কৈছোঁ মই একেবাৰে বেয়া মানে নিউৰলজিকেল ষ্টেটাছটো আমি যি কওঁ মানে তেওঁৰ নায়েই ব্ৰেইনৰ ফাংচন বিশেষ নাছিলেই লগতে তেওঁৰ প্ৰেচাৰ কম আছিলে ব্লাড বহুতখিনি গৈছিলে সেইবোৰতো দিয়া গ'ল লগতে কিন্তু গোটেইখিনি ছাপৰ্ট দিয়াৰ পিছতো তেওঁৰ নিউৰলজিকেল ষ্টেটাছটো ইম্প্ৰুভমেণ্ট নাই
মানে ব্রেইনৰ ফাংচন অলমোষ্ট নাই বুলিয়ে ক'ব পাৰি। আৰু সেইটো ক্ষেত্ৰত মানে কিমান বস্তু ৰিকভাৰী হয় আচলতে মেক্সিমাম দুদিন আমি চাওঁ আৰু, কিন্তু দিয়াৰ পিছতো এতিয়া নতুনকৈ দেখোন একো ডেভেলপমেণ্ট নাই, ভালৰ ফালে অহা নাই। আৰু স্কেনখনৰ পজিশ্যনটো এনেকুৱা বেয়া য'ত মানে চাৰ্জাৰী টাৰ্জাৰী নালাগে, ব্ৰেইনটো ফুলি গৈছে আৰু বহুতখিনি জেগা মানে পেচল আচল নহয় মৰি যোৱা নিচিনা হৈছে। সেইটো হিচাপত মানে ক'বলৈ গ'লে এনেই যদিও আমি 48 ঘণ্টা চাওঁ, তথাপিও মানে আমি এটা গম পাওঁ মানে যে লাভ নহ'ব বা নহ'ব। সেইটো হিচাপত চাবলৈ গ'লে আমি কণ্টিনিউ কৰিছোঁ, কিন্তু আশাটো কমি আছে মানে, আৰু তেওঁলোকে প্ৰচেষ্টাবোৰ কমিবলৈ লৈছে লাহেকৈ। আজিৰ পৰা দৰৱত যদিও আমি ছাপৰ্টটো দি আছোঁ, কিন্তু মেইনটেইন কৰিব পৰা নাই, দৰৱৰ ৰিকুৱাৰমেণ্টবোৰ বাঢ়ি গৈছে লাহে লাহে। সেইকাৰণে চাওঁ কিমানখিনি আমি কৰিব পাৰোঁ, আশা ডেকা মানুহ ট্ৰাই কৰিবই লাগিব, মেক্সিমাম আমি কৰিছোঁ। কিন্তু এটা আমিও এটা আইডিয়া কৰিব পাৰোঁ যে কিছুমান বস্তু কৰিলেও কিমানখিনি টানিব পাৰে। প্ৰথম 6 ঘণ্টা 8 ঘণ্টা এদিন দেখি পেলাই গম পাইছোঁ যে বৰ এটা লাভ হোৱা নাই। চেষ্টা কৰিবই লাগিব আমি যিমানখিনি পাৰোঁ, যি পাৰোঁ যেনেকৈ পাৰোঁ আমি মেক্সিমাম কৰিবই লাগিব, কাৰণ এনেকৈ এৰি দিব নোৱাৰি বস্তুটো, কিজানি অলপ আশা আছে। কিন্তু আমি চাইণ্টিফিকেলি ক'বলৈ গ'লে সেইটোৱে আৰু বস্তুখিনি, আমি পেচেণ্টৰ পজিশ্যন চাইটো ক'ব লাগিব যে কি পজিশ্যনত আছে, কাৰণ এনেইতো চেষ্টা কৰাৰ কথাটো নাই, কৰিবতো লাগিবই। আৰু এই মুহূৰ্তত আমি চিকিৎসকৰ মন্তব্য শুনালোঁ। চিকিৎসকে মন্তব্য কৰিছে যে স্বাস্থ্যৰ দ্ৰুত অৱনতি ঘটিছে আৰু তাৰ পিছতেই আচলতে প্ৰতিবাদমুখৰ হৈ পৰিছে সমগ্ৰ ধেমাজি অঞ্চল। আৰু সেইদিনা কি এক পৰিৱেশ সৃষ্টি হৈছিল, কেনেধৰণে চিঞৰি উঠিছিল সেই ছাত্ৰী দুগৰাকী আৰু এগৰাকী সহপাঠী আছিলে, একেলগে থকা সময়ছোৱাত সেই সহপাঠীগৰাকীকো আক্ৰমণ কৰিছিল, আৰু সেইদিনাখন কি এক পৰিৱেশ সৃষ্টি হৈছে, কেনেধৰণে চিঞৰি উঠিছিল সেই দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ সম্পাদিত ৰূপত। তাৰে আক্ৰমণ কৰিছিল, মূৰত আঘাত কৰা হৈছিল, যাৰ কাৰণে এতিয়া নন্দিতা শইকীয়াৰ তেজৰ সঞ্চালনত যথেষ্ট অসুবিধা দেখা দিছে আৰু মূৰত যথেষ্ট পৰিমাণে আঘাত কৰাৰ বাবে অস্ত্ৰোপচাৰৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা সৃষ্টি হৈছে বুলি চিকিৎসকে মন্তব্য কৰিছে। চিকিৎসকে উল্লেখ কৰিছে যে যথেষ্ট পৰিমাণে অৱনতি ঘটিছে নন্দিতা, সকলোৱে প্ৰাৰ্থনা কৰক। আৰু এই সময়ছোৱাত আচলতে যিসকল সহপাঠী আছে সেই সহপাঠীসকলো আচলতে ক্ষুণ্ণ হৈ পৰিছে, কাৰণ যিগৰাকী ৰিণ্টু শৰ্মাই এই আক্ৰমণ ঘটনা সংঘটিত কৰিছিল সেই ৰিণ্টু শৰ্মাও মহাবিদ্যালয়খনৰে এগৰাকী কৰ্মচাৰী হিচাপে কাম কৰি আছিল বুলি কিছু তথ্য প্ৰকাশ পাইছে। এই মুহূৰ্তত আমি সেই বিশেষ খবৰ লৈ আহিছোঁ। কদৌ ধেমাজি ছাত্ৰ সন্থাই ইতিমধ্যে ৰূপায়ণ কৰিছে বিক্ষোভ কাৰ্যসূচী। এই মুহূৰ্তত আমি প্ৰতিবাদৰ কিছু দৃশ্যাংশ দেখুৱাম, লগতে প্ৰতিবাদৰ মন্তব্য আছে প্ৰতিবাদী ছাত্ৰ ছাত্ৰীসকলৰ, সেই মন্তব্য শুনাম। আৰু
ঋণটো শর্মার নামৰ যিজন ব্যক্তি আসলে এই ঘটনাটো কৰিবলৈ আগবাঢ়ি আহিছিল সেইজন ব্যক্তিক সরকারের এটা বিনম্র অনুরোধ জানাইছো আর প্রশাসনের ওর সেইজন ব্যক্তিক এনেকুৱা এটা শাস্তি দিয়ক যাতে সেইজন ব্যক্তি আকৌ উভতি আহি দুনা আমার লগত কিবা এটা ঘটনা কৰিবলৈ যাতে আগবাঢ়ি নাহে আর সরকারের ওর বিনম্র অনুরোধ জানাইছো যাতে আমার দুজনী বান্ধবী আগবাঢ়ি আহি সহায় করক দুজনী বান্ধবী উন্নত মানদণ্ড চিকিৎসার বাবে আগবাঢ়ি আহক আর দুজনী বান্ধবীক আমাক এটা নতুন জীবনের সঙ্গে আমাক খেলিবলৈ দিয়ক নতুন জীবন লাগে আমার দুজনী বান্ধবীক আর ঘুরি আহক আমার মহাবিদ্যালয় আমার লগত পাঠদান করবলে আর এটা সকলের ওর বিনম্র অনুরোধ জানাইছো এজন কিছু ব্যক্তিগত বিষয়ের কারণে আমার মৰিধল মহাবিদ্যালয়খনক কেতিয়া আঙুলি নুতুলাব আর মৰিধল মহাবিদ্যালয়খনক কেতিয়াও বেয়া চকুৰে নাচাব কারণ সেই মহাবিদ্যালয় আমার সপোন আমার আশা সেই মহাবিদ্যালয়লৈ আমি সপোন দেখিবলৈ আরম্ভ কৰিছো। Thank you.